জীবন দেখার বাবে মৃত্যু হল নাকি ইন্দ্রাণীর সেইভাবে আত্মহত্যা করলেন নাকি ইন্দ্রাণীয়ে এটা ডাঙর প্রশ্ন কোটিটকীয় প্রশ্ন এটা টেলিফোনিক বার্তালাপ ভাইরাল হওয়ার পাছতেই এই প্রশ্নবর এটা উত্থাপন হয়েছে কারণ জীবন ডেকার হতে ইন্দ্রাণী আর তেওঁৰ এগৰাকী সতীৰ্থ রিয়া দাসৰ যিখিনি টেলিফোনিক বার্তালাপ সেই বার্তালাপত প্রতিটো কথা অতি স্পষ্ট রূপত উল্লেখ করা হয়েছে আজি মই মানে ইমান ঘৃণনীয় কাম এটা কৰিছো মই নিজৰ সন্মুখত মই মানে লাজ পাইছো ইন্দ্রাণী জীবন ডেকাই এখন ফটো ভাইরাল করার অভিযোগ উত্থাপন হয়েছে আর ইন্দ্রাণীয়ে বারে বারে কৈছে যে দলীয় নেতৃত্বর ওর কই দিয়ক যে এই ভুলক্রমে হল কোনোবা এজন লড়াই মুখ দিয়েছিল লড়ার পরে মানে পাইছিল এনে ধরনের কবলে বারে বারে অনুরোধ করেছিল কিন্তু তারপর জীবন ডেকাই গা এরা দিয়েছিল জীবন ডেকাই কৈছিল দলীয় নেতৃত্বক মই সকলো কম ইন্দ্রাণী তুমি চিন্তা নকৰিবা তোমার স্যান্ডেলর কূপ খাবলৈ মই সাজু আছো মই তোমার ভরিত পরি ক্ষমা খুঁজি মোর ভুল হয়েছে জীবন ডেকাই সেই কথা টেলিফোনত কলে সৌভাগ্যর বিষয় টেলিফোনত সেই সকল কথা রেকর্ড হয়ে আছিল কিন্তু তারপর যেটা দলীয় নেতৃত্ব সকল কথা কম বলে কথা দিছিল কিন্তু যদিনা দলীয় নেতৃত্ব কথাখিনি কবলগা আছিল সেইদিনা মূর পুলুকা মারিলে যার বাবে ইন্দ্রাণীয়ে আত্মহননের পথ বাছি ললে হতাগ্রস্ত হয়ে 65টাক স্লিপিং টেবলেট একলগে খাই দিলে হয় এই ভয়ঙ্কর ঘটনা সন্দর্ভত বহু নতুন নতুন তথ্য এটা ফাদিল হবলে ধরেছে নমস্কার মই প্রাঞ্জল আর আপনার ইয়ার আরও তথ্যখিন কম সেই টেলিফোনিক বার্তালাপ আপনার আগ্রহাম ইতিমধ্যে ভাইরাল হয়ে গেছে কিন্তু ভিতর যখন তথ্য আছে সেইখানে তথ্য হয়তো বহুতেই গম না পায় ইন্দ্রাণী শুনা মোৰ দ্বাৰা বহুত ডাঙৰ ভুল হৈছে ইন্দ্ৰাণী মই বহুত ডাঙৰ পাপ কৰিছো ঠিক আছে মই মানে তোমাৰ ভৰিত ধৰালৈকে মই ৰেডি আছো ইন্দ্ৰাণী কিন্তু তুমি মোক যি শাস্তি দিয়া জেল খাইছো তো ইন্দ্রাণী ঠিক আছে আজি অভিমানী হাঁহিছে যে মোৰ কাৰণে কোনো ফোন নকৰিলে ঠিক আছে কাৰণ কিয় জানা ইন্দ্রাণী মই যেতিয়া বিজেপি কৰিছিলো তেতিয়া বিজেপিৰ কোনো ডাঙৰ লিডাৰে নাছিল ইন্দ্রাণী বুঝি পাইছা আজি মই মানে ইমান ঘৃণনীয় কাম এটা কৰিছো মই নিজৰ সন্মুখত মই মানে লাজ পাইছো ইন্দ্রাণী ঠিক আছে মানে তোমাৰ মই চেণ্ডেলৰ কূপ খোৱাও যোগ্য নহয় ইন্দ্রাণী ঠিক আছে এতিয়া তুমি যি শাস্তি দিয়া যেনেকে কোৱা ইন্দ্রাণী মই সেইমতে কৰিম ঠিক আছে মই শুনা কোনো মাইকী মানুহ চৰিত্ৰত কেতিয়াও দাগ নলগাওঁ কোনে আপোনাক যদি ফোনত লগাই দিওঁ ফোনত লগাব লাগে আপোনাক ল'ৰা এটাই যিটো কথাটো যাতে নেবাঢ়ে ল'ৰা এটাই আপোনাক দেখাই আপুনি ক'ব আপুনি কেনেকে পালে বুলি সুধিব ন আপুনি ক'ব যে ল'ৰা এটাই মোক ফোনত দেখাইছিলে বস্তুটো মই মোৰ ফোনলে লৈ ললো আৰু তাৰ ফোনৰ পৰা মই ডিলিট কৰি দিলো তাৰ ফোনৰ পৰা যিয়ে কি ডিলিট হল মোৰ পিছত সি বেলেগক দিয়াৰ পচিবিলিটিজ নাই আৰু সেই ল'ৰাটোক মই থমকি থমকি লগাই তই এইবিলাকত নোসোমাবি বুলি সি নোসোমায়ো আৰু মই ফটোখন এওঁকহে দিছিলো গম পাইছেনে আপোনাৰ যাতে পিছত আৰু খুচৰিব নাযায় আপোনাৰ কোনে দিছিলে কিয় আহিলে সেইটো যাতে নহয়গে জীবন ডেকার এনে ধরনের এক ভূমিকার বাবেই হয়তো ইন্দ্রাণীয়ে আত্মহত্যার পথ বাছি ললে যদি জীবন ডেকায় সময়মতে হস্তক্ষেপ করে নিজের ভুল স্বীকার করে দলীয় নেতৃত্বক এই ক্ষেত্রে মাত মাতিলেহেন বা কলেহেন তেনেহলে হয়তো ইন্দ্রাণীয়ে কেউ আত্মহত্যা নকরিলহেন কারণ জীবন ডেকায় কথা দিছিল যে তুমি হতাশ নহবা তোমার লগত মই আছো তুমি মোক জানা মই মাখি এটাও মারি পোৱা নাই তোমাৰ সৈতে মই আছো আৰু তোমাৰ সৈতে থাকি মই দলীয় নেতৃত্ব সকলো কথা কম আৰু স্বাভাৱিকতে ইন্দ্রাণী তহবিলদাৰে নিজৰ কেৰিয়াৰক লৈ শংকিত হৈ পৰিছিল দলৰ পৰা যদি বহিষ্কৃত হবলগীয়া হয় বহিষ্কাৰ হোৱাৰ লগে লগে মনৰ যিখিনি বিভিন্ন ধৰণৰ বিশেষভাৱে আগবাঢ়ি যোৱাৰ এটা অভিপ্ৰায় আছিল সেই অভিপ্ৰায়ক তেওঁ দমন কৰিব লাগিব তেওঁ ৰাজ্যিক নেতৃত্বলৈ আহিছিলহে
রাজ্যিক নেতৃত্বলৈ আহি কাম কাজবোৰ আগবঢ়াইছিলহে। তেওঁ ভাবিছিল আৰু আগলৈ যাব লাগিব, আৰু বহু দূৰ যাবলৈ বাকী আছে, মই এটা সময়ত বিজেপিৰ এগৰাকী ভাল নেত্ৰী হ'ব পাৰিম, হয়তো কেতিয়াবা নিৰ্বাচনো খেলিব পাৰিম। কিন্তু সকলো চেঁচা পানী পৰি গ'ল, একো বাস্তৱত নহ'ল, তাৰ ওলোটাই হ'ল, তেওঁ আত্মহত্যা কৰিবলৈ বাধ্য হ'ল। ঘটনাক্ৰম এনেকুৱা যে ইন্দ্ৰাণীয়ে এখন বিশেষ ফটো ভাইৰেল হোৱাক লৈ মাত মাতিছিল, দীপন ডেকাৰ সৈতে টেলিফোনত কথা পাতিছিল, দীপন ডেকাই সেই ফটোখন ভাইৰেল কৰাৰ অভিযোগ উত্থাপন হৈছিল। আচলতে অভিমন্যু দাস নামৰ এজন যুৱকৰ প্ৰসংগও আহিছে এই ক্ষেত্ৰত। অভিমন্যু দাস আৰু দীপন ডেকাৰ মাজত ভাল ঘনিষ্ঠ সম্পৰ্ক, দীপন ডেকাৰ সহযোগী, ব্যৱসায়িক ক্ষেত্ৰৰ সহযোগী হিচাপে অভিমন্যুৱে কাম কৰি আছিল, আৰু সেইগৰাকী অভিমন্যু দাসে কিবা কথাত অনুৰাগ চলিহা নামৰ যুৱকজনৰ সৈতে চাকৰি দিয়া বা তেনেধৰণৰ কিছু কামৰ বাবে, টকাৰ লেনদেনৰ কিছু কামৰ বাবে হতাহতি হৈছিল। হতাহতিত অনুৰাগ চলিহাৰ মোবাইল ফোনটো কাঢ়ি লৈছিল, আৰু সেই অনুৰাগ চলিহাৰ মোবাইল ফোনটোতেই ব্যক্তিগত কিছু ফটো আছিল। সেই ব্যক্তিগত ফটোবোৰ নিজেই লৈ লৈছিল অভিমন্যু দাসে, আৰু অভিমন্যু দাসে ইন্দ্ৰাণী আৰু অনুৰাগ চলিহাৰ সেই ব্যক্তিগত ফটোবোৰ লৈ দীপন ডেকাক হয়তো দিছিল, আৰু দীপন ডেকাই একাংশ দলৰ নেতাৰ মাজত সেইবোৰ বিতৰণ কৰি দিছিল। স্বাভাৱিকতেই দলৰ মাজত হৈচৈ লাগিল। অনুৰাগ চলিহাও যিহেতু বিজেপিৰ এজন সদস্য, ইফালে ইন্দ্ৰাণী, তহবিলদাৰো বিজেপিৰ লাহে লাহে উঠি অহা এগৰাকী নেত্ৰী, তেওঁলোকৰ এই ফটো যেতিয়া দলৰ একাংশ লোকৰ হাতত পৰিল হৈচৈ লাগিল, আৰু সেই কথা ইন্দ্ৰাণীয়ে লগে লগে গম পালে। লগে লগে ইন্দ্ৰাণীৰো হৈচৈ লাগিল, ইন্দ্ৰাণীৰো হাহাকাৰ লাগিল, এতিয়া এই ফটোবোৰৰ বাবেই এতিয়া মই দলৰ পৰা ওলাব লাগিব, দলৰ বা দল বিৰোধী কাৰ্যকলাপ বা দলৰ আভ্যন্তৰত কিছুমান অতি লাজ লগা কাৰ্যকলাপৰ বাবে মই হয়তো দল এৰিব লাগিব, তেনেধৰণৰ এক আশংকা তেওঁৰ মনত জুমুৰি দি ধৰিলে, যাৰ বাবেই তেওঁৰ এগৰাকী বিশ্বস্ত সহযোগী ৰিয়া দাস আৰু তেওঁ মিলি এই সকলো কথা উদ্ঘাটন কৰিবলৈ চেষ্টা কৰিলে। তেতিয়াই গম পালে যে দীপন দাসে এই ফটোবোৰ আচলতে প্ৰেৰণ কৰিছে। কিন্তু দীপনে সেই মুহূৰ্তত এক প্ৰকাৰ হৈ কাহিলে, নিজৰ ভুল স্বীকাৰ কৰিলে, নিজৰ ভুল স্বীকাৰ কৰি ইন্দ্ৰাণী তহবিলদাৰৰ চেণ্ডেলৰ কোব খাবলৈ সাজু বুলি ক'লে। জীৱনত কেতিয়াও ক্ষমাৰ যোগ্য কোনো কাম তেওঁ কৰা নাই, বা সকলো কাম ক্ষমাৰ অযোগ্য কৰা বুলিও নিজে মত পোষণ কৰিলে, আৰু অৱশেষত তেওঁ ক'লে যে কাইলৈ এটা নিৰ্দিষ্ট সময়ত মই দলীয় নেতৃত্বৰ আগত সকলো কথা খুলি ক'ম। ইন্দ্ৰাণীয়ে বাৰে বাৰে সুধিলে আপুনি ক'বনে, তেতিয়া দীপন ডেকাই ক'লে ক'ম, মই নিশ্চয় ক'ম, মই তোমাৰ বাবে সকলো কথা ক'ম। কিন্তু যি সময়ত সেইখিনি কথা দলীয় নেতৃত্বৰ সন্মুখত কোৱাৰ কথা আছিল, সেই মুহূৰ্তত দীপন ডেকাই নিজৰ মোবাইলটো ছুইচ অফ কৰি পেলালে, আৰু যাৰ ফলত সৰগ ভাগি পৰিল ইন্দ্ৰাণী তহবিলদাৰৰ মূৰত, আৰু তাৰ পাছতেই হয়তো ইন্দ্ৰাণী এনেধৰণৰ এক চৰম সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল। কাৰো ব্যক্তিগত জীৱনত কুঠাৰাঘাত দিয়াৰ হয়তো অধিকাৰ নাছিল এইগৰাকী দীপন ডেকাৰ। অভিমন্যু বোলা যুৱকজনৰ নামো যিহেতু আহিছে, স্বাভাৱিকতে এইকেইজনৰ কাৰো ব্যক্তিগত জীৱনত হস্তক্ষেপ কৰাৰ কোনো লোকৰে অধিকাৰ নাই। ব্যক্তিগত জীৱনত তেওঁ কি কৰিছে কি কৰা নাই তাত স্বাভাৱিকতে হস্তক্ষেপ কোনেও কৰিব নোৱাৰে, কিন্তু এওঁলোকে হয়তো কৰিলে। সেই টেলিফোনিক বাৰ্তালাপেই স্পষ্ট কৰি দিছে, এইগৰাকী দীপন ডেকা এটা সময়ত জেল খাটিছিল, এছআই কেলেংকাৰীত সাঙুৰ খাই পৰিছিল, বিভিন্ন দুৰ্নীতি ভ্ৰষ্টাচাৰত লিপ্ত বুলি অভিযোগ উত্থাপন হৈ থাকে, আৰু সেই দীপন ডেকাই এই জঘন্য কাম কৰিলে, আৰু সেই জঘন্য কামৰ বাবে নিজকে দোষী বুলিও তেওঁ ক'লে, আৰু তাৰ পাছত এগৰাকী মহিলাৰ আত্মহত্যাৰ দৰে ঘটনা। এতিয়া দীপন ডেকা পলাতক অৱস্থাত, অভিমন্যু দাস নামৰ যুৱকজনো পলাতক অৱস্থাত, কিন্তু অভিমন্যু দাসে কোনোবা এটা গোপন স্থানত এটা ভিডিঅ' ৰেকৰ্ড কৰি প্ৰেৰণ কৰিছে, আৰু সকলো দীপন ডেকালৈ দুখ ঠেলি দিছে। যি কি নহওক, বিজেপিৰ ভিতৰ চৰাত একাংশ মুখা পিন্ধা মানুহ যে আছে, সেয়া জল জল পথ পথ ৰূপত প্ৰমাণিত হৈ গৈছে। এওঁলোকে মুখা পিন্ধি থাকে আৰু চাকৰিৰ বজাৰ সৃষ্টি কৰে, টকাৰ লেনদেন কৰে, লাখ লাখ টকাৰ লেনদেন কৰাটো এওঁলোকৰ মূল উদ্দেশ্য, তাৰ বাহিৰে একো তেওঁলোকৰ আদৰ্শ নাই। আদৰ্শক জলাঞ্জলি দিছে, ভৰিৰে মোহাৰি দিছে, আৰু এতিয়া এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ আহিছে, মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। এতিয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছত এই কালপ্ৰীতবোৰক কেনেধৰণে কৰায়ত্ব কৰা হয় সি হ'ব লক্ষণীয়। কিন্তু আতিগুৰি মাৰি যদি আমি ক'বলৈ যাওঁ, সঁচাকৈ এতিয়া পোনপটীয়াকৈ এইগৰাকী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ বাবে দীপন ডেকাই দায়ী। স্বাভাৱিকতে এই টেলিফোনিক বাৰ্তালাপ যেতিয়া শুনিব, আপোনালোকৰো গাৰ্ণম সিঁৰি উঠিব, আৰু এই টেলিফোনিক বাৰ্তালাপৰ পৰা এইটোৱে অনুমান হয় যে দীপন ডেকাৰ বাবেই আওপকীয়াকৈ ইন্দ্ৰাণী তহবিলদাৰে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল, আত্মহত্যাৰ দৰে চৰম পন্থা বাছি ল'লে। এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আমি টেলিফোনিক বাৰ্তালাপো আপোনালোকক ইতিমধ্যে শুনাইছোঁ, আৰু পৰৱৰ্তী সম্পূৰ্ণ টেলিফোনিক বাৰ্তালাপ শুনাম।